হাই, মই ভাস্বতী। আজি নতুন এটা ভিডিঅ' লৈ আহিছোঁ। এইটো দেখিছেনে বাৰু? অৱস্থা একেবাৰেই বেয়া। এইটো মোৰ পুৰণা এটা গুলক আছিলে পইচা থোৱা, কিন্তু আজিলৈকে যোনটো ফুল নহ'ল, কাৰণ মই তাত পইচা থোৱাৰ লগতে উলিওৱা ব্যৱস্থাও কৰি ৰাখিছিলোঁ। আজি ভাবিছোঁ সেইটোকে বন্ধ কৰি দিওঁ আৰু অকণমান গুলকটো দেখিবলৈও বেলেগ এটা লুক দিবলৈ ট্ৰাই কৰোঁ। ইয়াত মই এমচিলেদি প্ৰথম সূতাটো বন্ধ কৰি পইচা সোমাব পৰাকৈ জেগা এটা ৰাখি ল'লোঁ আৰু এতিয়া কাণ দুখন লগোৱাৰ পিছত সৰু এটা নাকৰ নিচিনা, যেনেকৈ গাহৰিৰ নাকটো থাকে তেনেকুৱা এটাও লগাই দিম, যাতে অকণমান পিগি বেংকৰ নিচিনা লুকটো আহে। এইটো আচলতে এটা কি কয় তালৰ নিচিনা আছিলে শ্বেপটো আগতে, আৰু এইটো মই বহুত সৰুতেই কিনা, কিন্তু আজিলৈকে এইটো ফুল কৰিব নোৱাৰিলোঁ। এবাৰ ভাবিছোঁ বন্ধও কৰি লৈছোঁ ফুটাটো, যাতে এবাৰ পইচা উলিয়াব নোৱাৰোঁ, আৰু এবাৰ জমা কৰিম আপোনালোকক। পিছত যেতিয়া ফুল হ'ব তাৰপিছত আপোনালোকক দেখাম কিমান হয়গৈ। এতিয়া মই এটা নাকটো লগাই দিলোঁ আৰু নাকৰ শ্বেপটোৰ কাৰণে পেঞ্চিলৰ আগটো দি পেলাই দুটা ফুটা কৰি ল'ম, এটা গাহৰি নাকটো নিচিনা যাতে লাগে। এতিয়া দেখিবলৈ অকণমান লাগিছে বাৰু। এতিয়া পিছফালে সৰু অকণমান নেগুৰ নিচিনাও লগাই দিম। হৈ গ'ল লগোৱাটো। কালাৰ কৰিম এতিয়া। প্ৰথমতে মই হোৱাইট কালাৰটো মাৰি ল'ম। হোৱাইট কালাৰটো মৰাৰ পিছতহে মই লাইট পিংক কালাৰ মাৰিম। শুকোৱাৰ পিছত ভালকৈ নুশুকাল বাবে কালাৰটো অলপমান ভাল নহ'ল, উখৰা মুখৰা নিচিনা হ'ল। এতিয়া চকু দুটা আঁকি লৈছোঁ আৰু মুখখন অকণমান ডিটেইলছ দি দিছোঁ আৰু, যাতে কিউট লাগক, পইচা যাতে থ'বলৈ মন যায়। ইয়াত চকু দুটা আঁকি ধুনীয়া এটা সৰু স্মাইল এটা দি দিম। হৈ গ'ল আৰু মোৰ পিগি বেংক। তালৰ নিচিনা আছিলে প্ৰথমতে লুকটো, এতিয়া এটা পিগি বেংক। আৰু মই ছাইডৰ ৰেড কালাৰখিনি দি দিলোঁ হয়, কিন্তু ভাল নলগা কাৰণে মই আকৌ পিছত আঁতৰাইও দিলোঁ। এয়া হৈ গ'ল, পইচা জমা কৰিবলৈ ৰেডি।